তো আপোনালোকে এই লিংকত আহি যাব লাগিব। এই লিংকত অহাৰ পিছত আপোনালোকে এই ইয়াতে চাওক ক্লিক হেটো ডাউনলোড এডমিট কাৰ্ড ফৰ দ্য পোষ্ট অফ পিজিটি দিয়া আছে, এই লিংকত আপোনালোকে ক্লিক কৰিব লাগিব। হেল্ল' ফ্ৰেণ্ডছ, তো আপোনালোকে KVS-ৰ এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব, আপোনালোকৰো এনেকৈ মেছেজ আহিছে নেকি ৰিমাইণ্ডাৰ বুলিখিনি, ডিয়াৰ কেণ্ডিডেট ইউ হেভ নট ডাউনলোডেড দ্য এডমিট কাৰ্ড ফৰ KVS ৰিকুইমেণ্ট 2022 উইচ ইজ শ্বেডিউল টু বি হেল্ড অন 23-2-03, কাইণ্ডলি ডাউনলোড এডমিট কাৰ্ড ফ্ৰম দ্য ৱেবছাইট ইমিডিয়েটলি, প্লিজ ইগনোৰ ইফ অলৰেডি ডাউনলোড। তো আপোনালোকৰ এক্সাম যে অহাকালি আছে, এনেকৈ আপোনালোকৰ মেছেজ আহিছে নেকি আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰিবৰ কাৰণে, যে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰা নাই, হঠাৎকৈ মেছেজটো আপোনালোকৰ মোবাইলত আহিছে, তো আপোনালোকে শ্বক হৈছে বা এক্সাম আছে নেকি কালি কিন্তু এতিয়ালৈকে এডমিট কাৰ্ড ডাউনলোড কৰা নাই, তো এই লিংকৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব আহক, মই আপোনালোকক দেখাওঁ। আৰু এক্সামটো কালি আছে, আপুনি আপোনালোকে নিজৰ চেণ্টাৰটো চাব পাৰিব ক'ত এক্সাম চেণ্টাৰটো আছে। তো আপোনালোকে কেনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব, কোন লিংকত যাব লাগিব, কেনেকৈ যাব লাগিব, মই গোটেই ডিটেইলছটো আপোনালোকক দেখাই দি আছোঁ। তো আপোনালোকে KVS ছাইটত যাব লাগিব, আহক মই আপোনালোকে ভিডিঅ'টো আগবাঢ়ি যাওঁ আৰু দেখাই দিওঁ আপোনালোকক ডেস্কটপ ছাইটত যাই কিনি কি আপোনালোকে কেনেকৈ এডমিট কাৰ্ড ডাউনলোড কৰিব। আৰু ফ্ৰেণ্ড, যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। আহক মই ভিডিঅ'টোত আগবাৰো আপোনালোকক দেখাওক কি এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰচিজাৰটো কেনেকৈ আছে। তো আপোনালোকে সবচে প্ৰথম এই লিংকটো খুলি ল'ব লাগিব, তো আপোনালোকে এই লিংকত আহি যাব লাগিব। এই লিংকত অহাৰ পিছত আপোনালোকে এই ইয়াতে চাওক ক্লিক হেটো ডাউনলোড এডমিট কাৰ্ড ফৰ দ্য পোষ্ট অফ পিজিটি দিয়া আছে, এই লিংকত আপোনালোকে ক্লিক কৰিব লাগিব। এই লিংকটো যে আছে, এই লিংকটো মই ডেস্ক্ৰিপশ্যনত দি দিওঁ, আপোনালোকে এই লিংকটো খুল ডাইৰেক্ট ক্লিক কৰি কিনি এই পেজত আহি যাব। এই পেজত অহাৰ পিছত আপোনালোকে ক্লিক হেটো ডাউনলোড এডমিট কাৰ্ড ফৰ দ্য পোষ্ট অফ পিজিটি যে আছে, এইটোত ক্লিক কৰিব। এইটোত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকৈ ইণ্টাৰফেচটো আহিব, ইয়াতে আপোনালোকে অ'কে ক্লিক কৰিব। অ'কে ক্লিক কৰাৰ পিছত আপোনালোকে গোটেই ইণ্টাৰফেচটো ইয়াতে আহি যাব। আপোনালোকে ইয়াতে নিজৰ এপ্লিকেশ্যন নাম্বাৰ, ডেট অফ বাৰ্থ আৰু চেকুৰিটি পিন এণ্টাৰ কৰি কিনি, এই চেকুৰিটি পিন এণ্টাৰ কৰিব লাগিব। এই চেকুৰিটি পিন এণ্টাৰ কৰাৰ পিছত ছাবমিট বাটনত আপোনালোকে ক্লিক কৰিব লাগিব। ছাবমিট বাটন ক্লিক কৰাৰ পিছত আপোনালোকে দুটা অপশ্যন পাব, কেন্দ্ৰীয় বিদ্যালয় সংগঠন ৰিকুইমেণ্ট ফৰ দ্য পোষ্ট গ্ৰেজুৱেট 2022 এডমিট কাৰ্ড ইয়াতে থাকিব। প্ৰথম আপোনাৰ থাকিব কেন্দ্ৰীয় বিদ্যালয় সংগঠন ৰিকুইমেণ্ট এক্সামিনেশ্যন, এইটো থাকিব। ছেল্ফ ডিক্লেৰেশ্যন, এটা ছেল্ফ ডিক্লেৰেশ্যন ফৰ্ম দিয়া যাব, আই হেভ ডিক্লেয়াৰ দেট কাফ, কল্ড, ৰানি নইজ, ফিভাৰ ব্ৰিডিং, এইবিলাক নাই, আপোনালোক ক'ভিড চিম্পটম নাই। তাৰ পাছত ইয়াতে আপোনালোক কেণ্ডিডেট নেম লিখিব লাগিব, ৰোল নম্বৰ লিখিব লাগিব, এক্সাম ডেটটো ইয়াতে আপোনাক অলৰেডি দিয়া আছে। তাৰপিছত এক্সাম চেণ্টাৰ এণ্ড এড্ৰেছ আপুনি লিখিব লাগিব। ছিগনেচাৰ অফ দ্য কেণ্ডিডেট আপোনালোকে নিজৰ ছিগনেচাৰটো কৰিব। তাৰপিছত দ্য কেণ্ডিডেট মাষ্ট ফিল আপ দ্য এবভ ছেল্ফ ডিক্লেৰেশ্যন এণ্ড কিপ দ্য ছেম উইথ হিম হাৰ, হি মাষ্ট শ্ব দ্য ডিক্লেৰেশ্যন এট দ্য টাইম অফ এণ্ট্ৰি এট দ্য এক্সাম চেণ্টাৰ ইফ আক্স, যদি আপোনালোকক খোজা যায় এখন আপোনালোকে শ্ব' কৰিব। আপোনালোকে এইটো প্ৰিণ্ট আউট কৰি গোটেই ডিটেইলছটো ফিল কৰি ল'ব আৰু এইটো যেতিয়া আপোনালোকে এক্সাম চেণ্টাৰ এইটো নিজৰ লগত লৈ যাব। তাৰপিছত নেক্সট আপোনালোকৰ এডমিট কাৰ্ড ফৰ্মেটটো ইয়াতে থাকিব, ইয়াতে আপোনালোকৰ এক্সামিনেশ্যন, আপোনালোকে এক্সামিনেশ্যন চেণ্টাৰ ডিটেইলছ থাকিব, আপোনালোকে ইয়াতে এড্ৰেছ থাকিব, গোটেই ডিটেইলছ, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ৰোল নম্বৰ গোটেই দিয়া যাব। আপোনালোকে এখন আপোনালোকে এডমিট কাৰ্ডটো প্ৰিণ্ট আউট কৰি ল'ব, এডমিট কাৰ্ডটো ইয়াতে তলত আপোনালোকে প্ৰিণ্ট এডমিট কাৰ্ড অপশ্যনটো পাব, ইয়াতে আপোনালোকে প্ৰিণ্ট এডমিট কাৰ্ড, আপোনালোকে এডমিট কাৰ্ডটো প্ৰিণ্ট কৰি ল'ব আৰু এইটো এডমিট কাৰ্ড আপোনালোকে এক্সাম চেণ্টাৰত লৈ যাব। যত আপোনালোকৰ এক্সাম চেণ্টাৰ আছে, আপোনালোকে নিজৰ এক্সাম চেণ্টাৰটো চাব পাৰিব কি মোৰ এক্সাম চেণ্টাৰটো ক'ত আছে। তো আপোনালোকে এনেকৈ নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব আৰু যেনেকৈ আপোনালোকক যে ইমিডিয়েট নটিছ দিয়া গৈছে কি আপোনালোকে যদি এডমিট কাৰ্ড ডাউনলোড কৰা নাই, তো এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ যে কোৱা গৈছে, তো আপোনালোকে নিজৰ এডমিট কাৰ্ডটো এনেকৈ ডাউনলোড কৰি কিনি নিজৰ এক্সাম চেণ্টাৰটো চাব পাৰিব। আৰু চোৱাৰ পিছত আপোনালোকে যোনটো ওচৰত আপোনালোকৰ যোনটো এক্সাম চেণ্টাৰ আপোনালোকক এলটেড কৰা গৈছে, তো এলটেড এক্সাম চেণ্টাৰত আপোনালোকে যাই কিনি নিজৰ এক্সামটো দিব পাৰিব। তো এইটো হ'ল এডমিট কাৰ্ড ডাউনলোড কৰাৰ গোটেই প্ৰচেছটো। আপোনালোকৰ ভিডিঅ'টো কেনেকৈ লাগিছে, তো ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰি দিব, আৰু যদি আপোনালোকৰ চেনেলত নতুন আছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। এনেকৈ লেটেষ্ট ভিডিঅ' ইনফৰ্মেশ্যনটো আপোনালোকৰ কাৰণে আহি থাকিব। জয় হিন্দ, জয় ভাৰত।